नमस्कार बंधु अकल आपोनालोकक स्वागतम जनाइसु एडवांस आसाम यूट्यूब चेनेलत आज आपोनालोकर बाबे पुनर लयसु 10टा आसु धरणर प्रश्न आरो उत्तर गटिके भिडियोटु निश्चय एकलगे साइ थैबो एतिया हाउस नाजिर खण्डटु आरम्भ करू जुआ बारर प्रश्न आसिल भारतर प्रथम महिला महाकाशचारी कोन यार उत्तर तो होइसे कल्पना चावला अंक ग्रहण करार बाबे धन्यवाद एतिया हाउस नाजिर खण्डटु आरम्भ करू Our team out is 10, 9, 8, 7, 6, 5. We have to go for ready to start. 2, 1, 0. Booster ignition and liftoff of Shuttle Endeavour with NASA's final space station crew compartment that brings a bay window view to our celestial backyard. प्रश्न तो হৈছে কোনবিধ প্ৰাণীয়ে শত্ৰুৰ হৈতে যুঁজিবলৈ নিজৰ হাড় ভাঙি অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰে আচৰিত নহয়নে এনে ধৰণৰ আৰু বহুকেইটা আচৰিত তথ্য আছে গতিকে ভিডিঅটো নিশ্চয় একেলগে চাই থাকিব यार उत्तर तो হৈছে হৰৰ ফ্ৰক নামৰ বেঙে শত্ৰুৰ হৈতে যুঁজিবলৈ নিজৰ হাড় ভাঙি অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰে কিন্তু আচৰিত কি জানেনে যুদ্ধ সমাপ্ত হোৱাৰ পাছত সেই হাড় আগৰ ঠাইত গৈ পুনৰ জোৰা লাগি যায় প্রশ্নটো হৈছে কোনবিধ মাছে হটৰ পৰা বাছিবলৈ অধিক মাত্ৰা পানী খাই নিজৰ আকৃতি হলনি কৰি লয় পৃথিৱীৰ আচৰিত কিছুমান ৰহস্য নহয়নে যদি জানে কমেন্ট কৰি জনাবচোন ইয়াৰ উত্তৰটো হৈছে পাফাৰ ফিছে হটৰ পৰা বাছিবলৈ অধিক মাত্ৰা পানী খাই নিজৰ আকৃতি হলনি কৰি লয় প্রশ্নটো হৈছে যিকোনো কণীৰ ভিতৰত থকা পোৱালিয়ে অক্সিজেন কেনেকৈ পায় আপুনি কেতিয়াবা ইয়াৰ বিষয়ে ভাবি চাইছেনে ইয়াৰ উত্তৰটো হৈছে আসলতে কণীৰ খোলাটো কেলছিয়াম কাৰ্বনেটেৰে গঠিত আৰু কণীৰ খোলাটোক অণুবীক্ষণ যন্ত্ৰৰে চালে তাত দেখা যায় যে কিছুমান সৰু সৰু ছিদ্ৰ আছে আৰু সেই ছিদ্ৰৰ সহায়েৰে অক্সিজেন ভিতৰলৈ সোমায় আৰু পোৱালিটোৱে লাভ কৰে চাৰি নম্বৰ প্ৰশ্নটো হৈছে কোনবিধ ফল খাই মৌ মাখিৰ ওচৰলৈ গ'লে লগে লগে মৌ মাখিয়ে আক্ৰমণ কৰি দিয়ে আপুনি জানেনে যদি জানে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ইয়াৰ উত্তৰটো হৈছে কল খাই মৌ মাখিৰ ওচৰলৈ গ'লে মৌ মাখিয়ে লগে লগে আক্ৰমণ কৰি দিয়ে গতিকে সাৱধান হ'ব কল খাই মৌ মাখিৰ ওচৰলৈ নাযাব পাঁচ নম্বৰ
নম্বৰ প্ৰশ্নটো হৈছে হৰু লৰা ছলিয়ে নিজৰ ককায়েক ভনীয়েকৰ হৈতে খেলাতকৈ কাৰ হৈতে খেলি বেছি ভাল পায়? আপুনি কেতিয়াবা লক্ষ্য কৰি চাইছেনে? যদি জানে কমেন্ট কৰি জনাবচোন। ইয়াৰ উত্তৰটো হৈছে হৰু লৰা ছলিয়ে নিজৰ ককায়েক ভনীয়েকৰ হৈতে খেলাতকৈ পোহনীয়া জন্তুৰ হৈতে খেলি বেছি ভাল পায়। নম্বৰ প্ৰশ্নটো হৈছে আমি সকলোৱে ফোনটো ৰিসিভ কৰি হেল্ল' বুলি কওঁ, কিন্তু কোনখন দেশত ফোনটো ৰিসিভ কৰি নিজৰ নামটোহে কয়? বিভিন্ন দেশৰ বিভিন্ন নিয়ম নহয়নে? ইয়াৰ উত্তৰটো হৈছে জাৰ্মান দেশত ফোনটো ৰিসিভ কৰি প্ৰথমে নিজৰ নামটোহে কয়। সাত নম্বৰ প্ৰশ্নটো হৈছে কোনবিধ প্ৰাণীৰ চকুৰ ৰং ছিজন অনুসৰি সলনি হৈ থাকে? প্ৰকৃতিৰ আচৰিত ৰহস্য নহয়নে? ইয়াৰ উত্তৰটো হৈছে ৰেণ্ডিয়াৰ নামৰ প্ৰাণীবিধৰ চকুৰ ৰং ছিজন অনুসৰি সলনি হৈ থাকে। ছামাৰ ছিজনত গল্ডেন কালাৰ হয় আৰু ৱিণ্টাৰ ছিজনত ডিপ ব্লু কালাৰ হয়। আঠ নম্বৰ প্ৰশ্নটো হৈছে কোনখন দেশত কুকুৰ পোহাটো অপৰাধ? কুকুৰ পোহাৰ বাবে জেল পৰ্যন্ত হ'ব পাৰে। বিভিন্ন দেশৰ বিভিন্ন আইন নহয়নে বাৰু? ইয়াৰ উত্তৰটো হৈছে আইচলেণ্ডত কুকুৰ পোহাটো অপৰাধ, জেল পৰ্যন্ত হ'ব পাৰে। ন নম্বৰ প্ৰশ্নটো হৈছে কোন ধৰ্মৰ নাম আগৰ পৰা পঢ়িলেও একে, পিছৰ পৰা পঢ়িলেও একে? ভাবক আৰু কমেণ্ট কৰি জনাব। আৰু প্ৰশ্নটোৰ কেইটা ভাল লাগিলে নিশ্চয় লাইক আৰু শ্বেয়াৰ কৰিব, লগতে কোনটো তথ্য বেছি ভাল লাগিলে নিশ্চয় কমেণ্ট কৰি জনাব। ইয়াৰ উত্তৰটো হৈছে ঈছাই ধৰ্মৰ নাম আগৰ পৰা পঢ়িলেও একে, পিছৰ পৰা পঢ়িলেও একে, নহয়নে বাৰু? দহ নম্বৰ তথা অন্তিম প্ৰশ্নটো হৈছে ৰাতিপুৱা শুই উঠিয়ে পাকঘৰৰ কোনটো বস্তু ভুলতো চাব নালাগে? সকলোৱে জনাটো আৱশ্যক বুলি মই ভাবোঁ, আৰু আপুনি যদি নতুন তেন্তে নিশ্চয় এই চেনেলটো ছাবস্ক্ৰাইব কৰিব। ইয়াৰ উত্তৰটো হৈছে বাস্তুশাস্ত্ৰ অনুসৰি ৰাতিপুৱা শুই উঠিয়ে পাকঘৰৰ চুৰি কটাৰী এইবোৰ ভুলতো চাব নালাগে। ৰাতিপুৱাই এইবোৰ বস্তু চালে ব্যক্তিজনৰ ওপৰত নাকাৰাত্মক শক্তিয়ে প্ৰভাৱ বিস্তাৰ কৰে আৰু দিনটো ভালদৰে পাৰ নহয়। গতিকে ৰাতিপুৱা শুই উঠি এইবোৰ বস্তু ভুলতো নাচাব, তাৰ পৰিৱৰ্তে পাকঘৰৰ দুৱাৰ খুলি মা অন্নপূৰ্ণাৰ নাম লৈ প্ৰৱেশ কৰিব। আপোনালোকৰ বাবে এইটো প্ৰশ্ন, জিভা থকা স্বত্বেও কোনবিধ প্ৰাণী বোবা? উত্তৰটো নিশ্চয় কমেণ্ট কৰি জনাব। ইয়াৰ শুদ্ধ উত্তৰটো পৰৱৰ্তী খণ্ডত ঘোষণা কৰা হ'ব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।